Hello guys, good morning. মই খাজিৰে মোৰ অন্য এটি ব্লগলৈ আপোনালোকক স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক সকলো ভালে আছে বুলি আৰু মোৰো ভালে আপোনালোকৰ দুৱাৰ। আৰু আজি ভিডিওটো আৰম্ভ কৰো। আৰম্ভ কৰাৰ লগতে যদি আপোনালোকে মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই তেন্তে প্লিজ সাবস্ক্রাইব কৰি ল'ব আৰু লগতে লাইক শেয়ার কৰিবলৈ নাপাহৰিব। তেন্তে এতিয়া হৈছে 5:30 কিন্তু এতিয়া ৰোদ যাক চাব এনেকুৱা ৰোদ দিছে এতিয়া মানে ৰোদ যাক ইমানেই বেছি ৰ'ব মই আপোনালোকক দেখাইছো চকচোন। 12টা বজাত ৰোদজাক কেনেকুৱা হ'ব চব ভাবকচোন। ইমান বেছি জোৰে ৰোদজাক ওলাইছে 5:30তে। তেন্তে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। হেই গাইজ, 3টামান বাজিছে এতিয়া আৰু ইমানেই গৰম, বাপৰে ইমান ৰ'দ, অলপ বতাহ মাৰিছে, ভাবিছোঁ অকণমান আহি কেনে ধৰ ৰখি দিছোঁ। সেই পাতবোৰ লৰি আছে ধৰ ভাত চাত খাই মেলি ভাবিছোঁ অকণ টাইম ৰখি লওঁ বুলি। ইমান বেছি ৰ'দ, ইমান বেছি গৰম, ভাল লগা নাই। অলপ অকণ ভিডিঅ' এটা দি শেষ হৈছে আৰু আপোনালোকে ভিডিঅ'টো চালে নাই বাৰু, যদি নাই চাওঁ মই তলত লিংক দি দিম, চাবচোন ভিডিঅ'টো। আৰু মই ইয়াত বাৰীৰ পিছফালে ৰখি আছোঁ, মানে বাৰীৰ ওচৰতে ৰখি আছোঁ। এইখন চাওক আমাৰ বাৰীখন, ইয়াত জলকীয়া লাগি আছে চাব দেই, ৰ'ব জুম কৰি দিছোঁ। সৰুটো এটা পকা জলকীয়া আছে সেইফালে আছে, সোমাব নোৱাৰি এতিয়া, এইটো সাপৰ বহুত ভয় লাগে ন, সাপ চাপ ওলাব মেলিব বুলি, সেইবোৰ পকিছে আৰু। ইয়াতো সৰু সৰু জাতি জলকীয়াবোৰ যে সেইবোৰ লাগি আছে, জাতি জলকীয়া গছ বেছি নাই, অলপ অলপ লাগি আছে আৰু, ইমান নাই আৰু। সেয়া চাওক, দেখিছে নাই বাৰু, জুম কৰি দিছোঁ অলপ, এয়া চাওক লাগি আছে আৰু অলপ অলপকৈ। খাবলৈ যে ইমান জ্বলা, বিজলকীয়া যে কিমান বেছি জ্বলা, মানে কি ক'ম আৰু মই আপোনালোকক। তাৰপৰা এইবোৰ আছিলে পদিনা, পদিনা ইমান নাই বাৰু। ইয়াৰ লগতে আছে কেপচিকাম, এইখিনি অলপ সৰু সৰু হ'ল আৰু অলপ ডাঙৰ ডাঙৰ হৈ থাকোঁতে আমি খালোঁ, মানে কেইবাবাৰো খোৱা হ'ল আৰু গছকেইজোপা। এয়া চাওক সৰু সৰুকৈ লাগি আছে কেইজোপামান আছে। এইখিনি গছ আকৌ মই মানে গুটি আনিছিলোঁ, তাকো অনলাইন পাৰ্চেচ কৰি আনিছিলোঁ গুটি, কিন্তু সঁচাকৈ ভাল আহিছে, মানে অনলাইন আনিছোঁ যদিও ভাল আহিছে, কিন্তু ভাল লাগে, মানে ভাল টেষ্ট ভাল আছে আৰু খাবলৈ। আৰু ইয়াৰ ভিউটো চাওকচোন কিমান ধুনীয়া লাগিছে ন, মই ৰখি আছোঁ যে ইমান ভাল লাগিছে, ঠাণ্ডা বতাহ, চৰাই মাত, বেলেগ একো মাত নাই, শুইন হৈ আছে আৰু আকাশখন চাই ভাল লাগিছে, ৰ'দ দি আছে, বতাহ বলি আছে, লগত চৰাই মাত, খুব ভাল লাগিছে, ৰখি পিনি ৰখি থাকোঁ যেনে লাগিছে। এজাক বতাহ সমান হ'ব নোৱাৰে দেই, সঁচাকৈ বহুত ভাল লাগি গৈছে বতাহজাক। সেইফালে এইফালে দেখিছেনে, এইফালে মাহীহঁতৰ ঘৰফালে এনেকৈ যাব পাৰি, ওচৰতে এই চাইডলৈ হ'ব মাহীহঁতৰ ঘৰটো। আৰু সেইফালে পিছফালে এখন পথাৰ আছে আৰু সেইজোপা হেণ্ডালিখন যে এইডোখৰ মোৰ মূৰৰ ওপৰত এডোখৰত দেখিছে যে এইডোখৰ এইখন হেণ্ডালি হয়, জাতিলাও, জাতিলাও হেণ্ডালি হয়। অকলে অকলে ৰৈ থাকিবলৈ ভয় লাগিছে, কিয় জানেনে, কালি নহয় মই এইখিনিতে এইডোখৰতে মানে সাপ এটা পৰি আছিলে, এই পাইপডাল দেখিছে নহয় পিংক কালাৰ, এইডাল নহয় এই সৰুটো, মানে সেই বাঁহটোৰ ওচৰত এইটো, এইখিনিতে আৰু বাঁহডাল আছে, এইখিনিতে নহয় একদম সাপ এটা মই যোগ কৰিবলৈ আহিছিলোঁ। মানে 2টামান বাজি গৈছে আৰু চাগে, মই মানে ভাবিছোঁ নামাজটো জোহৰ নামাজ পঢ়ি লওঁগৈ বুলি। তাৰপিছত সেইখিনিতে সাপ এটা যিভাগে আছিলে, মই মানে অকণমান আৰু এখোজ দিয়া হ'লে চাগে মোৰ ওচৰে পাওঁহি, ইমান বেয়াকৈ ভয় খালোঁ আৰু। সেইকাৰণে এতিয়া অকলে ৰখিবলৈ ভয় লাগি আছে, চবফালে চাই আছোঁ কোনোবাফালে কিবাকিবি আহিছে নি আকৌ বুলি, কাৰণ কালি সাপ 3টা সাপ মাৰিছে, কালি এটা মাহীহঁতৰ সেইফালে মাৰিছে, ইয়াত আমাৰ ইয়াত 2টা মাৰিছে। বেয়া ভয় লাগিলে কালি, কালি ভয়টো এতিয়ালৈকে যোৱাও নাই, সেইটো কাৰণে চাই আছোঁ আকৌ, ৰখি আছোঁ যদি চাইও আছোঁ চবফালে, মানে কিবাকিবি ওলাইব নি আকৌ, আহি যাব নি আকৌ বুলি। চব অকণমানে ৰখোচোন, তাৰপৰা গা ধুমগৈ আৰু চাই থাকোচোন আপোনালোকে ভিডিঅ'টো শেষৰলৈকে। হেল্ল' গাইজ, এইমাত্ৰ গা ধুই আহিছোঁ আৰু আমি গৈ আছোঁ টিকলাহঁতৰ ঘৰলৈ। কি হ'ল
Hello guys. Ahilu Mahidorapa. I have been namas pohilu. Aru we matro kwan pihe hisu. Iman gorom uthise mane ekku bhabi pone ki koindi. Iba lagi sir. Kuno hallo man. Ito ase mo kwan bohi se ki mousar rokhi ase. Kela jau kaman dhiri bota ama gile thano. Kuna. Bohi ase nenge pokate aodi. Subscribe to the channel. মানালা উখাসে মানে বড়গে কাটিব নৰবা আবাই বিছে বিছে কাটি আছে কোনডাল খাও পাই কোনাল খাব নোৱাৰি আপোনালোকে খাইছে নাই বৰ ইমান টেষ্টি লাগে খাই বিনি জাতিলা পাটৰ আগ ভাজি খাই বিনি বহুত ধুনিয়া লাগে আলুটা দিবিনি ভাজি খাব লাগে খুব টেষ্টি লাগে খাই বিনি মই আপোনালোক কেতিয়াবা শেয়ার কৰিম বৰ আমি কেনেকে ভাজি খাও আপোনালোকে কোনে কোনে খাইছে কমেন্ট কৰি জনাবছন না খাইছে নাই কোৱা মই মাছখিনি ফ্রাই কৰি আছো মায়ে মধুলং ঢেঙা দি বিনি বনাবো মানে ৰাতি ৰাতি খাব কাৰণে আৰু এতিয়া মই মাছখিনি ভাজি লৈছো আৰু তাৰ পিছত মধুলং ঢেঙাখিনি মায়ে মোক কাটিব দিলে সিঙি সিঙি 2 মিনিট হোৱা আছে মাত্ৰ এনেকে পাতবোৰ সিঙি সিঙি যাম আৰু তাৰ পিছত হাকৰ নিচিনাকে মিহি মিহিকে কাটি লম হল 10 মান বাজিবলৈ হৈছে আৰু মানে 4:30 বজা 10টা বজা নে আৰু ভাবিছে ভিডিওটো এখিনিতে পুৰা ইমানেই যে বটলটো বেয়া কৰি আহিছে মানে একদম পুৰা কুলা হৈ আহিছে আকাখন আৰু গাজনি বিজুলী পুৰা মানে সাইক্লোনিয়াস আহিছে যদি ঠিকান নাই মানে ভয় লাগিছে বুলি ভাবিছোঁ যে সাইক্লোনিয়াসটো বটাটো আৰু বৰষুণ যে অহা কথা আছিলে আৰু ভয় লাগিছে সব ভালকৈ চেফটিকে থাকিব দেই ভালে মানে নাহিলে হয় তেনেকুৱা একো বিপদ নাহিলে হয় আৰু কিমান বিপদ আহিব লাগে ন চ' ভাবিছোঁ আজি ভিডিঅ'টো এইখিনিতে শেষ কৰোঁ বুলি আশা কৰিছোঁ আমাৰ লাগে ভিডিঅ'টো চাই ভালে পালে বুলি আৰু যদি ভাল পালে তেন্তে প্লিজ লাইক শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বাই